নমস্কাৰ বন্ধুসকল আজি আমি আলোচনা কৰিম আমাৰ সংস্কৃতিৰ এক অতি পবিত্ৰ আৰু শুভদিন অক্ষয় তৃতীয়াৰ সন্দৰ্ভত এই দিনটো হিন্দু আৰু জৈন ধৰ্মাৱলম্বী লোকৰ বাবে এক অত্যন্ত শুভ তিথি বুলি গণ্য কৰা হয় শাস্ত্ৰ অনুসৰি এই পবিত্ৰ দিনটোত যিকোনো শুভ কাৰ্য আৰম্ভ কৰিলে ফলপ্ৰসূ হয় বুলি বিশ্বাস কৰা হয় অক্ষয় শব্দৰ অৰ্থ হৈছে কেতিয়াও ক্ষয় নোহোৱা অৰ্থাৎ এই দিনটোত কৰা দান পূজা উপবাস অথবা ক্ৰয় বিক্ৰয়ে সদায় ফল দিয়ে এই তিথি বহাগ মাহৰ শুক্ল পক্ষৰ তৃতীয়া তিথিত পৰে সেইদিনা সঠিক বস্তু ক্ৰয় কৰিলে ঘৰত ধন সম্পদ সুখ শান্তি আৰু কৃতিত্ব অহা আৰম্ভ কৰে কিন্তু এই পবিত্ৰ দিনটোত যদি ভুল বস্তু ক্ৰয় কৰে তেন্তে ফল ওলোটা হ'ব পাৰে এতিয়া জানো আহক কি কি বস্তু অক্ষয় তৃতীয় ক্ৰয় কৰা অনুচিত এই দিনটোত লোহাজাতীয় সামগ্ৰী ক্ৰয় কৰাটো একেবাৰে বৰ্জনীয় লোহা শনি গ্ৰহৰ সৈতে জড়িত অক্ষয় তৃতীয়াৰ শুভ শক্তিৰ লগত ই মিল নাখায় লোহাৰ সামগ্ৰী ক্ৰয় কৰিলে দাম্পত্য জীৱনত অশান্তিৰ লগতে শাৰীৰিক অসুখ আৰু বিত্তীয় ক্ষতিয়ে দেখা দিব পাৰে এই দিনটোত কলা কাপোৰ পিন্ধা বা ক্ৰয় কৰাৰ পৰা বিৰত থাকক কলা ৰং হৈছে ঋণাত্মক শক্তিৰ প্ৰতীক এই দিনটোত কলা বস্ত্ৰ বা আন কলা সামগ্ৰী ক্ৰয় কৰিলে ঘৰত দুখ দুৰ্ঘটনা বা হতাশা বাঢ়িব পাৰে এই দিনটোত কোনো ধৰণৰ চামৰাজাতীয় সামগ্ৰী ক্ৰয় নকৰিব যিহেতু চামৰা পশুৰ সৈতে জড়িত আৰু এই পবিত্ৰ দিনটোত এইবোৰ সামগ্ৰী পাপমূলক বুলি গণ্য কৰা হয় অক্ষয় তৃতীয়াৰ দিনা ঋণ লোৱা অনুচিত এই দিনটোত ঋণ লোৱা মানে গোটেই জীৱন ঋণত পৰি যোৱা অক্ষয় তৃতীয়াত তামসিক খাদ্য খোৱা বা ক্ৰয় কৰা নিষেধ এইবোৰ খাদ্যই মানসিক অস্থিৰতাৰ লগতে দেহত আলসতা আনে এই দিনটোত ঠিক ঠিক শব্দ হোৱা ঘড়ী বা কোনো ধৰণৰ যন্ত্ৰ ক্ৰয় কৰা অনুচিত বাস্তুশাস্ত্ৰমতে এনেধৰণৰ শব্দই ঘৰত দণ্ড কলহ আৰু মানসিক চাপ বৃদ্ধি কৰে এতিয়া জানো আহক এই পবিত্ৰ দিনা কি কি বস্তু ক্ৰয় কৰিলে ঘৰত অক্ষয় ধন পুণ্য আৰু শান্তিৰ বতৰা আহিব অক্ষয় তৃতীয়াত সোণ বা ৰোগ ক্ৰয় কৰাটো অতি শুভ অক্ষয় তৃতীয়াত সোণ ক্ৰয় কৰিলে ধন সম্পত্তি বৃদ্ধি হোৱাৰ লগতে ঘৰত লক্ষ্মীৰ আগমন হয় বুলি মানা হয় এই দিনটোত ধৰ্মগ্ৰন্থ কিনি পঢ়াটো অতি শুভ ধৰ্মগ্ৰন্থই মানসিক শান্তি বুদ্ধিৰ বিকাশ আৰু ধৰ্মপথত আগবাঢ়িবলৈ সহায় কৰে এই পবিত্ৰ দিনটোত তুলসীৰ গছ ক্ৰয় কৰি ঘৰলৈ আনিলে সুখ আৰু স্বাস্থ্যৰ সমন্বয় সাধন হয় অক্ষয় তৃতীয়াৰ দিনাখন নতুন পিতল বা তামৰ বাচন ক্ৰয় কৰিব লাগে যিয়ে ধন ধান্য বৃদ্ধি কৰাৰ লগতে ঘৰৰ ধনাত্মক শক্তি বৃদ্ধি কৰে এই পবিত্ৰ তিথিত চাউল আটা চেনি নাৰিকল গুড় আদিৰ দান কৰিলে অক্ষয়পূৰ্ণ ফল লাভ কৰা যায় যদি আপুনি সোণৰূপৰ অলংকাৰ কিনিবলৈ অসমৰ্থ তেন্তে এইবোৰ সামগ্ৰী দান কৰক ফল কোনতকৈ কম নহ'ব অক্ষয় তৃতিয়া কেৱল এটা দিন নহয় ই হ'ল এটা সুযোগ নতুন সূচনাৰ সেই সুযোগটোৰ সদ্বৱহাৰ কৰক সত্য জ্ঞান সদাচাৰ আৰু সৎ কামৰ জৰিয়তে আপোনাৰ জীৱনলৈ উন্নতি লৈ আহক পূজা দান আৰু আত্মসমৰ্পণৰ যোগেদি নিজৰ জীৱনক উৎকৃষ্ট কৰি তোলক সঠিক বস্তু ক্ৰয় কৰিব সঠিক সিদ্ধান্ত ল'ব আৰু জীৱনলৈ আহিব ধন পুণ্য আৰু শান্তি আপোনাৰ হাতত আছে নিজৰ ভাগ্য গঢ়াৰ চাবি কমেণ্টত লিখক অক্ষয়পূৰ্ণৰ বাবে আগবাঢ়িছোঁ প্ৰিয় দৰ্শক আজিৰ ভিডিঅ'টো ইমানেই আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয়কৈ উপকৃত হ'ব ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব আৰু আপোনাৰ পৰিয়ালৰ সকলোলৈ এই জ্ঞান প্ৰচাৰ কৰক আৰু লগতে আমাৰ নিয়ম চেনেলটো যদি নতুনকৈ আহিছে তেন্তে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আন এক নতুন গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম ধন্যবাদ